গৌৰৱ গগৈৰ জয়ী নিশ্চিত জিকাটো তেওঁ খাটাং এই কথা অগপৰ বিধায়ক প্ৰদীপ হাজৰিকাই স্পষ্টকৈ ক'লে এক সমীক্ষাত নমস্কাৰ সকলোকে মোৰ অন্য নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে যোৰহাট সমষ্টিৰ সাংসদ যোৰহাট সমষ্টিৰ প্ৰাৰ্থী গৌৰৱ গগৈ গৌৰৱ গগৈ বিপুল ভটত জয়ী হ'ব বিপুল ভটত জয়ী হোৱাটো হাণ্ড্ৰেড পাৰ্চেণ্ট নিশ্চিত হৈ পৰিছে বিপুল ভটত জয়ী হোৱাটো খাটাং এই কথা মই কোৱা কথা নহয় এইখিনি কথা কৈছে অগপৰ বিধায়ক প্ৰদীপ হাজৰিকাই তেওঁ এটা সমীক্ষাত স্পষ্টকৈ ক'লে যে গৌৰৱ গগৈ জয়ী হোৱাটো খাটাং চিয়'ৰ হৈ পৰিছে আৰু গৌৰৱ গগৈ জিকাটো চিয়'ৰ যিহেতুকে চাৰি জুনত ৰিজাল্ট দিব সকলোৱে অপেক্ষা কৰি আছে জুনৰ চাৰি তাৰিখলৈকে কোনে জিকিব কোনে হাৰিব কংগ্ৰেছ কিমানখন আসন পাব বিজেপিয়ে কিমানখন আসন পাব শেষ হাঁহি কোনে ক'ত মাৰিব বহুত কথা এতিয়া বৰ্তমান চলি আছে সমীক্ষাবিলাকত জনমতবিলাকত অভিমতবিলাকত গতিকে প্ৰদীপ হাজৰিকাই কথা কিছুমান ক'লে স্পষ্টকৈ ক'লে যে যোৰহাটত হেনো অগপক অলপ বিজেপিয়ে অৱহেলা কৰিলে অৱহেলা কৰিলে আৰু সেয়েহে বিজেপিয়ে এতিয়া ভাবিব লাগিব যে কি হ'ল এতিয়া বিপুল ভোটত পৰাস্ত হ'ব তপন গগৈ গৌৰৱ গগৈ জয়ী হ'ব বিপুল ভোটত এই কথা প্ৰদীপ হাজৰিকা ক'লে কাৰণ অগপ আৰু বিজেপি মিত্ৰজোঁট আপোনালোকে সকলোৱে জানে আমি জানো এই দুটা দলে মিলিয়েতো খেলি আছে ৰাজনীতিকণ গতিকে চাওক অগপৰ যেতিয়া বিধায়কে তেনেকৈ কয় কম ডাঙৰ কথা কৈছে নেকি তাৰমানে তেওঁলোকে গম পাইছে স্পষ্ট হৈছে যে গৌৰৱ গগৈ জিকাটো খাটাং আৰু আমি অসমবাসী এনেও জানো গৌৰৱ গগৈ জিকাটো খাটাং কাৰণ আমি বিচাৰোঁ অসমবাসী বিচাৰে যে সংসদত মাত মতা এজন জাতীয় কণ্ঠ পঠাব লাগে নিমাতী কইনাটোক পঠাই লাভ নাই কাৰণ আগতে কৈছে তপন গগৈ কিবা লাভ হৈছে নেকি গতিকে তেওঁ এতিয়া ৰেচ লওক বহুতে কয় নৱপ্ৰজন্মৰ ভোটাৰসকলতো কৈছে যে ৰেচ লওক এতিয়া ৰেষ্টটোৰ প্ৰয়োজন হৈছে চাহ জনগোষ্ঠীৰ লোকসকলেও কৈছে সকলোৱে গৌৰৱ গগৈক মৰম দিছে আদৰণি দিছে সকলোৱে ভাল পাইছে গৌৰৱ গগৈখনো তাতে পঠাব দিল্লীলৈকে আৰু সেইটোৱে বিচাৰিছে আৰু সেয়ে হওক সেই আশাৰে ৰৈ আছোঁ চাৰিজনলৈ কিন্তু তাৰে আগমুহূৰ্তত সমীক্ষাত কৈ দিলে যে অগপৰ বিধায়কে যে গৌৰৱ গগৈ বিপুল ভটত জয়ী হ'ব বিপুল ভটত জয়ী হ'ত খাটা বিজেপিৰ প্ৰাৰ্থী তপন গগৈ পৰাস্ত হ'ব বহুত কথাই ক'লে তেওঁ এইখিনি কথা মই নিজে কোৱা নহয় মই নিউজত পায়েই কৈছোঁ আপোনালোকৰ আগত মোৰো বহুত বেছি ভাল লাগিছে কাৰণ গৌৰৱ গগৈ যোৱা হয়তো আমিও বিচাৰোঁ সকলোৱে বিচাৰে গৌৰৱ গগৈ প্ৰয়াত তৰুণ গগৈ মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ একমাত্ৰ পুত্ৰ গৌৰৱ গগৈ যাক বাচ্ছা বুলি এটা সময়ত ইটিকিং কৰিছিল বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গতিকে সেই বাচ্ছা আজি সিংহৰ দৰে গুজৰিব পৰা হৈছে আমি অনুভৱ কৰোঁ গৌৰৱ কৰোঁ অসমবাসীয়ে গৌৰৱ কৰে নামে যাৰ গৌৰৱ আৰু আমি তেখেতক লৈ আমি সকলোৱে গৌৰৱ কৰোঁ তেওঁ সিংহৰ দৰে গুজৰি উঠক দিল্লীত দিল্লীত কপিত উঠক কঁপনি এটা উঠক বুলি আমি ভাবোঁ আৰু সকলোৱে ভাবে আৰু সেই কঁপনিটো উঠাবই নিশ্চয় গৌৰৱ গগৈ আমি দেখি আহিছোঁ অলৰেডি আৰু দেখিম গতিকে তেওঁক পঠাটো দৰকাৰ বুলি অসমবাসীয়ে ভাবি চিন্তি ভোট দিছে আৰু সেয়েহে তেওঁ জিকাটো খাটাক এতিয়া বিজেপিয়ে অনুভৱ কৰিছে আৰু তেওঁলোকে ভাবিছে যে গৌৰৱ গগৈ জিকাটো খাটাক বিজেপিয়ে গম পাইছে কথাষাৰ কিন্তু আজি অগপৰ বিধায়কে স্পষ্টকৈ ক'লে গতিকে নিউজতনো কি এনেকে কি কৈছে আপোনালোকে নিজে শুনক আৰু এই সমীক্ষা মতে কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ বিপুল ভোটৰ ব্যৱধানত যোৰহাট লোকসভা সমষ্টিত জয়ী হব এই মুহূৰ্তত জনাই আছো বিগ পলিটিকেল নিউজ যোৰহাট লোকসভা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ জয় নিশ্চিত বিপুল ভোটত জয়ী হব কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ গৌৰৱ গগৈৰ হাতত পৰাস্ত হব বিজেপিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ বেয়াকৈ মুঠেচা খাব যোৰহাট লোকসভা সমষ্টিত তপন কুমাৰ গগৈয়ে গৌৰৱ গগৈৰ হাতত বিধায়ক প্ৰদীপ হাজৰিকাৰ নেতৃত্বত সমষ্টি ভিত্তিক লৈ চলা সমীক্ষ প্ৰকাশ কৰিছে এই কথা বিগ পলিটিকেল নিউজ এই মুহূৰ্তৰ বিগত নিৰ্বাচনৰ সময়ত অসম গণ পৰিষদ আৰু বিজেপি কৰ্মীসকলৰ মাজত নাছিল পূৰ্ণ সহযোগিতা যাৰ ফল ভুগিব লাগিব তপন কুমাৰ গগৈয়ে আৰু বিজেপিয়ে যোৰহাট লোকসভা সমষ্টিত অগপ নেতা কৰ্মীক অৱহেলা কৰা হৈছিল বুলি বিস্ফোৰক তথ্য প্ৰকাশ পাইছে বিধায়ক প্ৰদীপ হাজৰিকাৰ সমীক্ষাত আৰু কি আছে জনাইছো বিগ পলিটিকেল নিউজ এই মুহূৰ্তত প্ৰদীপ হাজৰিকাৰ হাজৰিকাৰ সমীক্ষাত আছে নাজিৰাত বিজেপি প্ৰাৰ্থীৰ লীড হব তেৰ হাজাৰ মাহ মৰা সমষ্টিত মাহমৰাত বিজেপি প্ৰাৰ্থীৰ কোনো ধৰণৰ লীড নাথাকিব অৰ্থাৎ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ লীড থাকিব সোণাৰীত বিজেপি প্ৰাৰ্থীৰ লীড প্ৰায় তেৰ হাজাৰ বুলি উল্লেখ কৰিছে এই সমীক্ষাত প্ৰদীপ হাজৰিকাই ডিমত বিজেপি প্ৰাৰ্থীৰ কোনো ধৰণৰ লীড নাই ডিমত আগবাঢ়ি আছে কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ শিৱসাগৰত বিজেপি প্ৰাৰ্থীৰ লীড খুব বেছি এঘাৰ হাজাৰ সাতশ একত্ৰিশটা হ'ব বুলি অনুমান কৰা হৈছে এই সমীক্ষাত তিয়কত বিজেপি প্ৰাৰ্থীৰ লীড ষোল্ল হাজাৰ হ'ব মৰিয়নিত বিজেপি প্ৰাৰ্থীৰ লীড এঘাৰ হাজাৰ হ'ব বুলি উল্লেখ কৰিছে সমীক্ষাত প্ৰদীপ হাজৰিকাৰ তিতাবৰত বিজেপি প্ৰাৰ্থীৰ কোনো ধৰণৰ লীড নাই তিতাবৰত আগবাঢ়ি থাকিব বহুত বেছি পৰিমাণে কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ যোৰহাটত বিজেপি প্ৰাৰ্থীৰ লীড হ'ব খুব বেছি পাঁচ হাজাৰ মাজুলীত বিজেপি প্ৰাৰ্থী মাত্ৰ কেইটামান ভোটতহে আগবাঢ়ি থাকিব বুলি সমীক্ষাত প্ৰকাশ কৰা হৈছে আৰু এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক জাকিৰ হুছেইন চিকদাৰে জাকিৰ হুছেইন চিকদাৰ ফালৰ পৰা কোৱা হৈছে অগপৰ প্ৰতিবেদনে প্ৰমাণ কৰিছে যোৰহাটত গৌৰৱ গগৈ জয়ৰ কথা যোৰহাট লোকসভা সমষ্টিত গৌৰৱ গগৈ জয় যে নিশ্চিত সেয়া প্ৰমাণ কৰিছে অসম গণ পৰিষদ দলৰ বিধায়ক প্ৰদীপ হাজৰিকাৰ এই সমীক্ষাই পুনৰবাৰ কৈছো প্ৰদীপ হাজৰিকাৰ এই সমীক্ষা যি সমীক্ষাক লৈ এতিয়া ৰাজ্যৰ ৰাজনীতি ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে হৈ সৃষ্টি হৈছে কিয়নো মুকলিকৈ বিক্ষুধগগাৰ ঘোষণা কৰিছে বিজেপিৰ বিৰুদ্ধে এক প্ৰকাৰ কবলৈ গলে প্ৰদীপ হাজৰিকাই অসম গণ পৰিষদ দলৰ জ্যেষ্ঠ নেতা জ্যেষ্ঠ বিধায়ক প্ৰদীপ হাজৰিকাই মুকলিকৈ বিক্ষুদগাৰ ঘোষণা কৰিছে বিজেপিৰ বিৰুদ্ধে তেওঁ নিজাববীয়াকৈ এক সমীক্ষা উলিয়াইছে যোৰহাট লোকসভা সমষ্টিক